ছাত্ৰ-ছাত্ৰীসকল এবাৰ আমি প্ৰথম শ্ৰেণীৰ নতুন গণিত তোমালোকৰ যিটো চেপ্টাৰ পৰা আমি আৰম্ভ কৰিম সেইটো হৈছে অনুশীলনী ৯২ পৃষ্ঠাৰ তোমালোকে এইটো চোৱা যে এইটোত আমি আগত পাই আহিছোঁ সংখ্যাৰেখাত আমি সংখ্যা গঠন কৰা পদ্ধতি আমি শিকি আহিছোঁ এতিয়া আমি চাম যে শূন্যৰ পৰা ২০লৈ এই সংখ্যাখিনিত আমি কেনেধৰণেৰে ওলোটাকৈ মানে ডাঙৰৰ পৰা সৰুলৈ তিনিঘৰ জপি আহিম সেইটো আমি চাম এতিয়া আমি ১৯ সংখ্যাটোৰ পৰা আমি ধৰি ল'লোঁ ১৯ৰ পৰা আমি তিনিঘৰ জপিয়াম ১৯ৰ পৰা তিনিঘৰ জপিয়াই আমি পালোঁ ১৬ আকৌ তিনিঘৰ জপিয়াই পালোঁ ১৩ আকৌ তিনিঘৰ জপিয়াই পালোঁ ১০ ঠিক তেনেকৈ তিনিঘৰ জপিয়াই পালোঁ ৭ তিনিঘৰ জপিয়াই পালোঁ ৪ তিনিঘৰ জপিয়াই পালোঁ ১ এইধৰণে আমি ওলোটাকৈ তিনিঘৰকৈ জপিয়াই আহিলোঁ জপিয়াই আহি সংখ্যাবিলাক পালোঁ আমি কি ১৯ ১৬ ১৩ ১০ আৰু ৭ ৪ ১ ডাঙৰৰ পৰা সৰুলৈ আমি এনেধৰণে তিনিঘৰ জপিয়াই আহিলোঁ এতিয়া আমাৰ ইয়াত দিয়া আছে এই সংখ্যাবিলাকত কি বহিব আমি উলিয়াব লাগিব কেনেকৈ উলিয়াম ১৭ ১৫ ১৩ এই আৰ্হিটোৰ পৰা আমি দেখা পালোঁ যে সংখ্যাবিলাক আমাক কি দিয়া আছে ডাঙৰৰ পৰা সৰুলৈ সজাই থোৱা আছে তেতিয়া আমি দেখিলোঁ যে ১৭ ১ঘৰ জপিয়াইছে ১৬ ১৫ ১৪ ১৩ এতিয়া খালী ঠাইত আমি ১৩ৰ পিছত ১ঘৰ জপিয়াই আমি ১২ৰ ঠাইত ১২ক এৰি আমি পালোঁ ১১ ঠিক তেনেকৈ ১ঘৰ এৰিলোঁ ১০ ১০ এৰি ৯ এই ঘৰটোত চালে আমি দেখা পাম যে ১০ ১২ ১৪ অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈ ক্ৰমটো সজোৱা আছে সেইকাৰণে আমি কিমান আমাক জপিয়াই গৈছে সেইটো আমি চাম ১০ ১১ ১২ ১৩ ১৪ মানে ইয়াতো ১ঘৰ ১ঘৰ জপিয়াই আহিছে সেইকাৰণে আমি ১০ ১১ ১২ ১২ ১৩ ১৪ ১৪ ১৫ ১৬ ১৭ ১৮ এই সংখ্যাটো পালোঁ ঠিক তেনেকৈ ৫ ৮ ১১ ইয়াত আমি দেখা পালোঁ কি যে সংখ্যাবিলাক সৰুৰ পৰা ডাঙৰলৈ সজোৱা আছে সেইকাৰণে আমি চালোঁ যে ৫ ইয়াত কেইঘৰ জপিয়াইছে ৬ ৭ ২ঘৰ জপিয়াইছে মাজে মাজে তুমি ২ঘৰ জপিয়াই যোৱা ৫ ৬ ৭ এৰি ৮ ৯ ১০ ১১ ১২ ১৩ ১৪ ১৫ ১৬ এৰিলোঁ ১৭ এইধৰণে আমি ২ঘৰ এৰি সংখ্যাবিলাক পালোঁ এই সংখ্যাটো দেখিলোঁ ১৭ ১৪ ১১ তাৰমানে ইয়াত আকৌ দিয়া আছে ডাঙৰৰ পৰা সৰুলৈ ক্ৰমটো সজাবলৈ দিছে সেইকাৰণে এতিয়া আমি জপিয়াম কিমান জপিয়াম ১৭ ১৬ ১৫ ইয়াতো দিয়া আছে আমাক ২ঘৰ জপিয়াম গতিকে আমি এইটো চাই ল'লোঁ যে ১৭ ১৬ ১৫ ১৪ ১৩ ১২ ১১ এতিয়া আমি ইয়াত ২ঘৰ জপিয়াম ১০ ৯ ৮ আকৌ ২ঘৰ জপিয়াম ৭ ৬ ৫ এইধৰণে আমি খালী ঠাইটো পূৰণ কৰিব পাৰিলোঁ সদায় এনেধৰণেৰে খালী ঠাই পূৰ কৰিবলৈ দিয়া থাকিলে সংখ্যাটো প্ৰথমে চাব লাগে ডাঙৰৰ পৰা সৰুলৈ সজোৱা আছে নে সৰুৰ পৰা ডাঙৰলৈ সজোৱা আছে সেইটো প্ৰথমে চাই ল'ব লাগে তাৰপাছত কেইঘৰ জপিয়াইছে আমি মাজে মাজে চাই ল'লোঁ ইয়াত তেনেধৰণে ১ঘৰ জপিয়ালে ইয়াত ১ঘৰ জপিয়ালে ২ঘৰ জপিয়ালে ২ঘৰ জপিয়ালে এইধৰণে আমি এই অংকবিলাক কৰিব পাৰিম ইয়াৰ পিছত কথা আছে তলৰ খালী বাকচবোৰ পূৰ কৰা ১৩তকৈ ১ বেছি আমি পাইছিলোঁ যে যেতিয়া এটা সংখ্যা পাছত ১ যোগ কৰা হয় সদায় পিছৰ সংখ্যাটো পোৱা যায় আকৌ যেতিয়া এটা সংখ্যাৰ পৰা ১ বিয়োগ কৰা হয় তাৰ আগৰ সংখ্যাটো পোৱা যায় অৰ্থাৎ ১৩ৰ লগত ১ যোগ কৰি আমি পালোঁ ১৪ আৰু ১৩ৰ পৰা ১ বিয়োগ কৰি পালোঁ আমি কিমান ১২ এইধৰণে আমি
আগৰ পিছৰ সংখ্যাবিলাক উলিয়াব পাৰি। এক বেছি ঊনৈছতকৈ এক বেছি, ঊনৈছৰ পিছৰ সংখ্যা বিশ, চৈধ্যতকৈ এক কম, চৈধ্যৰ আগৰ সংখ্যা তেৰ কম বুলি ক'লে সদায় আগৰটো এক কম। ইয়াতো দিয়া আছে তেনেধৰণে ডাঙৰ সৰু চিন পঢ়াবলৈ এঘাৰ দহ। আমি দেখা পাওঁ যে এঘাৰটো সদায় দহতকৈ ডাঙৰ, গতিকে এই চিনটো বহুৱাই তোমালোকে চাৰি নম্বৰটো কৰিব পাৰিবা। তলত দেখুওৱা ধৰণে খালী ঠাই পূৰ কৰা। এক দহ এক এঘাৰ, এক দহ তিনি তেৰ, এক দহ ছয় ষোল্ল, এক দহ চাৰি চৈধ্য, এক দহ এক শূন্য, এইধৰণে আমি কৰিব পাৰিম। ইয়াৰ পিছত আছে তোমালোকৰ তলৰ খালী বাকচবোৰত দিয়া বস্তুবোৰ গণনা কৰি পোৱা সংখ্যাটো কাষৰ খালী বাকচত লিখা। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ, আমি গণনা কৰি পালোঁ বাৰ ইয়াত পঢ়াই দিলা। এইধৰণেৰে এই সংখ্যাখিনি তোমালোকে নিশ্চয় কৰিব পাৰিবা, ঘৰত কৰিবা। তলৰ সংখ্যাৰেখাবোৰত থকা খালী বাকচবোৰত কি সংখ্যা পৰিব সংখ্যাক্ৰমটো চাই ল'লা। শূন্য এক দুই তিনি চাৰি পাঁচ, তেনেধৰণে ছয় সাত আঠ ন দহ এঘাৰ, এইটো বহুৱা বোলো তোমালোকৰ অসুবিধা নহ'ব, ঘৰত কৰিবা। এই অধ্যায়টোত আমি সিদিনা কৰিছিলোঁ তলৰ প্ৰতিটো সংখ্যাৰ আগৰ সংখ্যাটো লিখা, তলৰ প্ৰতিটো সংখ্যাৰ পিছৰ সংখ্যাটো লিখা, তলৰ সংখ্যাবোৰৰ মাজৰ সংখ্যাটো লিখা, তলৰ প্ৰতিটো সংখ্যাৰ আগৰ আৰু পিছৰ সংখ্যা দুটা লিখা, এইকেইটা ঘৰত কৰিবা। তাৰ পিছৰ অধ্যায়টোত এইখিনি তোমালোকে তোমালোকক মই আকৌ এবাৰ বুজাই দিম, এইটো বাকী এইখিনি তোমালোকে ঘৰত কৰিবা। আমি পিছৰ পাঠত অনুশীলনী হাত কৰাৰ আগতে এই অধ্যায়টোত মই ভাল ধৰণে তোমালোকক বুজাই দিম।